সকলোকে নমস্কাৰ এইখন আমি বাতৰি কাকতৰ টুকুৰা পালোঁ আৰু বিভিন্ন সংখ্যক ছাত্ৰ ছাত্ৰীসকলে দেখিছে এইখন যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বাতৰি কাকতৰ টুকুৰাখন আগতে পাইছে তেওঁলোকে ভিডিঅ'টো ইয়াতে সামৰি তেওঁলোকে গুচি যাব ঠিক আছে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এই কথাটো গম পোৱা নাই যে ঊনত্ৰিছ জুনৰ পৰা স্নাতক ষষ্ঠ ষান্মাসিকৰ পৰীক্ষা তেওঁলোকে এই ভিডিঅ'টো চাব যিসকলে গম পাইছে তেওঁলোকে চব দৰকাৰ নাই সময় নষ্ট কিয় তোমালোকৰ পৰীক্ষা যোৱা ঊনত্ৰিছ জুনৰ পৰা স্নাতক ষষ্ঠ ষান্মাসিকৰ পৰীক্ষা তাৰমানে তোমালোকৰ পৰীক্ষাটো কোনদিনা হোৱাৰ কথা আছিল এই বানপানীৰ কাৰণে তোমালোকৰ পঁচিছ আছিল ন পঁচিছ জুন পঁচিছ জুনৰ পঁচিছ জুনৰ যিহেতু কিছুমান এৰিয়াত বান পৰিস্থিতি হৈ আছে সেই সন্দৰ্ভত লক্ষ্য ৰাখি তোমালোকৰ এতিয়া ঊনত্ৰিছ জুনৰ পৰা ষষ্ঠ ষান্মাসিকৰ এইটো ফাইনেল পৰীক্ষা মানে ছিক্স ছেমিষ্টাৰৰ যিটো ফাইনেল পৰীক্ষা ঠিক আছে ছিক্স ছেমিষ্টাৰ ষষ্ঠ ষান্মাসিক ইংলিছতো কৈছোঁ অসমীয়াতো কৈছোঁ বৈ ছাত্ৰ ছাত্ৰীয়ে বুজি নাপায় ষান্মাসিক মানে কি আছে ইংলিছ মিডিয়ামৰ কিছুমান চোৱা পিছুৱালে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা ঊনত্ৰিছ জুনৰ পৰা স্নাতক ষষ্ঠ ষান্মাসিকৰ পৰীক্ষা গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতক ষষ্ঠ ষান্মাসিকৰ পৰীক্ষা প্ৰতিকূল বতৰৰ পৰিপ্ৰেক্ষিতত পিছুৱাই দিয়া হৈছে পূৰ্বৰ পঁচিছ জুনৰ সলনি এতিয়া ঊনত্ৰিছ জুনৰ পৰা এই পৰীক্ষা অনুষ্ঠিত হ'ব বুলি বিশ্ববিদ্যালয়খনৰ এটা সূত্ৰই আজি প্ৰকাশ কৰিছে নেৰানেপেৰা বৰষুণ তথা প্ৰাকৃতিক দুৰ্যোগৰ ফলত উদ্ভৱ হোৱা শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পৰীক্ষাৰ গোটেই বিষয়টো পুনৰীক্ষণ কৰিবলৈ বিশ্ববিদ্যালয়খনে আজি এখন জৰুৰী বৈঠক অনুষ্ঠিত কৰে উপাচাৰ্যৰ কনফাৰেন্স হলত আঠ পৃষ্ঠাত চাওক এতিয়া বৰ্তমান আঠ পৃষ্ঠাটো নাই এতিয়া যিহেতু ঊনত্ৰিছ তাৰিখৰ পৰা তোমালোকৰ পৰীক্ষা আজি কিমান তাৰিখ আজি বাইছ তাৰিখ আৰু খুব বেছিদিন নাই তোমালোকে ভালদৰে ষ্টাডি কৰা কাৰণটো হ'ল কি ছিক্স ছেমেষ্টাৰ পৰীক্ষাত তোমালোকৰ ভাল হ'ব লাগিব তেতিয়াহে তোমালোকৰ ভৱিষ্যতবিলাক ভাল হ'ব কাৰণটো হ'ল কি গ্ৰেজুৱেশ্যনত ভাল মাৰ্ক এটা লাগে ভাল পইণ্ট এটা লাগে বুজি পাইছা না ছাৰ তথাপি হ'ল ভালকৈ পঢ়া শুনা কৰা যিখিনি কিতাপ আছে সেইখিনি অধ্যয়ন কৰা যিখিনি দিছে চিলেবাছ যিখিনি দিছে হা আৰু প্ৰয়োজন সাপেক্ষে তোমালোকে নিজৰ নিজৰ ৰেচপেক্টেড কলেজত যাব পৰা গৈ কিনে যিসকল মেম আছে বা যিসকল ছাৰ আছে তেওঁলোকৰ তোমালোকে সহায় ল'ব পৰা ছাৰ এইটো বুজি পোৱা নাই ছাৰ সেইটো বুজি পোৱা নাই তোমালোকক নিশ্চয় তেওঁলোকে সহায় কৰিব লাগিব সহায় কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট সহায় কৰিব আমি যেতিয়া পঢ়িছিলোঁ আমাৰ দিনত তেতিয়া আমি কিবা যদি বুজি পোৱা নাছিলোঁ আমি নিজে কষ্ট কৰি গৈছিলোঁ কেইজনমান ছাত্ৰ ছাত্ৰী গৈ আমি মেমক ফোন কৰি মাতিছিলোঁ মাতি মেমৰ পৰা বুজি লৈছিলোঁ যে এইটো মেম বুজি পোৱা নাই সেইটো বুজি পোৱা নাই তেনেদৰে আমি বুজিছিলোঁ কথাবিলাক তোমালোকেও যাব লাগিব ঠিক আছে ছাত্ৰ ছাত্ৰীসকল তাতে গৈ কিনে তোমালোকে ক'ব যে এইটো বুজিব নাই সেইটো বুজিব নাই মেম এইটো কি হ'ব আৰু ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে সেইটো মোক নহয় তোমালোকৰ ক্লাছৰ মেম বা ছাৰক খুজিলে গম পাই যাবা ঠিক আছে দাদা তেওঁলোক তোমালোকৰ ভৱিষ্যত ভাল হ'ব উজ্জ্বল হওক সেইটোৱেই মোৰ ফালৰ পৰা কামনা কৰিছোঁ ভিডিঅ'টো লাইক কৰি দিয়া আৰু তোমালোকৰ পৰীক্ষা খুব ভাল হ'ব যোৱা আশীৰ্বাদ কৰিছোঁ খুব ভাল হ'ব আৰু তোমালোকৰ চিন্তাৰ কোনো কাৰণ নাই খুব এচ্ছা থাকিল বেষ্ট মেছেজ থাকিল থেংক ইউ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'